জনমভূমি। সেউজীয়া সোণোৱালী এই বিশাল ধৰাৰ বুকুত আহি জিৰাও আমি প্ৰতিবাৰ। ঘূৰণীয়া বসুন্ধৰাৰ এই শীতলী কোলাত নেদেখিলোঁ কোনোদিন ইপাৰ সিপাৰ। ওখ ওখ বিৰিখ আৰু তৰুলতা বন, আকাশেদি উৰে পখী অলেখ অগণন। পাহাৰ ভৈয়াম, নদ নদী, নিজৰাৰ পানী, দেহ মন জোৰ পৰে কুলু কুলু ধ্বনিত। পাৰত গজে লিহিৰি নল সাগৰী, কহুৱাই বতাহত থাকে শালি জালি। ঘাটে ঘাটে দেখা পাওঁ চিনাকি আপোন, ভিন ভিন ঠাইৰ লোকৰ স্নেহৰ বন্ধন। দাঁতিত আছে বহু জাতিৰ সপোনৰ গাঁও, সহজ সৰল মনৰ মানুহ ঘৰে ঘৰে পাওঁ। সেউজীয়া পথাৰখনিত সোণোৱালী ধান, শস্যৰে উভৈনদী সাৰুৱা জীপাল। ফল ফুলে আছে ভৰি, বাৰীত আম জাম, কল কঁঠাল কমলা ঘৰে ঘৰে পাওঁ। এই ঠাই আমাৰ বাবে সৰগী সুখৰ, ইয়াতেই বিচাৰি পাওঁ প্ৰেৰণা জীৱনৰ।